ডিব্ৰু মহাবিদ্যালয়ৰ নিৰ্বাচন কেন্দ্ৰিক এটা সংঘাতৰ কাৰণে যোৱাকালি ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকগৰাকীয়ে ডিব্ৰুগড়ৰ ছাত্ৰ সন্থাৰ শ্বহীদ ভৱনত প্ৰৱেশ কৰি ছাত্ৰ সন্থাৰ কৰ্মীকে ধৰি কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ যোৱা কম্পিউটাৰ চেণ্টাৰৰ ছাত্ৰ সন্থাৰ লগতে আন ছাত্ৰকো বৰ্বৰভাৱে অত্যাচাৰ কৰিলে আৰু সেই শ্বহীদ ভৱনৰ পৰা গ্ৰেপ্তাৰ কৰি থানালৈ লৈ যোৱা হ'ল আৰু থানাত ৰাতি নিশাই লাঠিৰে বৰ্বৰভাৱে কোবাই অত্যাচাৰ আৰম্ভ কৰিছে। অৰ্থাৎ অসমত ছাত্ৰ সন্থাৰ নিৰীহ ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত অমানসিক যি অত্যাচাৰ, ইয়াৰ আমি তীব্ৰ প্ৰতিবাদ জনাইছোঁ, গৰিহণা দিছোঁ। এনেকুৱা ধৰণৰ গৰিহণাযোগ্য কাৰ্য পৰা বিৰত থকাৰ কাৰণে অসম আৰক্ষীক আমি সকীয়াই দিছোঁ। আৰু এতিয়া অসমত এটা জংগল ৰাজ, এটা অত্যাচাৰী মনোভাৱৰ এটা শাসন ৰাজ চলিছে। য'ত মন গ'লে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিব, য'ত মন গ'লে আৰক্ষীয়ে সাধাৰণ ছাত্ৰ সন্থাৰ কৰ্মীক বৰ্বৰভাৱে লাঠিৰে কোবাব। এনেকুৱা ধৰণৰ জঘন্য শাসন অবাহন হ'ব লাগিব। আৰু ছাত্ৰ সন্থাৰ কৰ্মীক যি গ্ৰেপ্তাৰ কৰিছে, অতিশীঘ্ৰে অসম চৰকাৰে সেইসকল গ্ৰেপ্তাৰ কৰা ছাত্ৰ সন্থাৰ কৰ্মীক মুকলি কৰি দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অনুষ্ঠিত কিন্তু সমগ্ৰ অসমত ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ গঢ়ি তোলা হ'ব। কাৰণ ছাত্ৰ সন্থাৰ কৰ্মীৰ পিঠিৰ ওপৰত পৰা প্ৰতিটো কোবৰ হিচাপ অসম চৰকাৰ, অসম আৰক্ষীয়ে ছাত্ৰ সন্থাৰ দিব লাগিব।